Namaskar, moi himakshi apunalokokoloke akwebar mor channel loi swagatam janaisu akha koru hokolwe phale ase ajer video to hol eta yellow glitter e cut crease eye makeup to bolok video to arambho koru ei tu makeup apunaloke party gole ekdom dhuniyake kori jabo paribo to bolok to prothomote moi mor mukhon safa kori lom to safa kori lua huar pasot moi good vibes or toner ব্যৱহাৰ কৰি মোৰ মুখত স্কিন কেয়াৰটো বহুত বেছি জৰুৰী হয় তো টোনার লগোৱাৰ পাছত মই ময়শ্চৰাইজাৰ লগাই লম আৰু তাৰ পাছত আৰম্ভ হৈ যাব মোৰ মেকআপৰ প্ৰসেছ তো ইয়াত এবিএইচ আইব্ৰো ফিলাৰৰে মই মোৰ আইব্ৰোখিনি একদম ভালকে নেচাৰেলি ফিল কৰি লম আজিৰ মেকআপ মানে মেকআপৰ ভিডিঅটোত মই অকল মোৰ আই মেকআপটো দেখাম ভালকে বাকিখিনি মই ইমান নেদেখুৱা কাৰণ আগৰ ভিডিঅ বিলাকত মই বাকি গটে ফুল ডিটেইলছত দেখুৱা আছে তো হেকাৰণে মই ভাবিছোঁ কি আজি অকল মই আই মেকআপটো দেখাম তো মোৰ আইব্ৰো ফিল কৰা হৈ গ'ল তো তাৰ পাছত মেবলিন ফিট মি কনসিলাৰৰে মই মোৰ আইব্ৰোখিনি ফিল কৰোতে যিখিনি ভুল হৈছে সেইখিনি শুদ্ধ কৰি লম আৰু মই মোৰ চকুৰ পট্টাখন কনসিল কৰি লম ধুনিয়াকে আজি বহুত দিনৰ মূৰত মই এটা মেকআপৰ ভিডিঅ' দিছোঁ মাজতে মই ভ্লগ কিবা কিবি ভ্লগ আপলোড দিছিলোঁ তো মেকআপৰ ভিডিঅ' আপলোড দিয়া হোৱা নাছিল তো আজি বহুত দিনৰ পিছত ফাইনেলি মেকআপৰ ভিডিঅ' আপলোড দিলোঁ আৰু মই ভালকৈ কনচিলাৰখিনি লগাই ল'ম আৰু তাৰপিছত এটা সৰু বিউটি ব্লেণ্ডাৰেৰে মই গোটেই প্ৰডাক্টখিনি ভালকৈ ব্লেণ্ড কৰি ল'ম যাতে কোনো ধৰণৰ লাইন ইয়াত নাথাকে ভালকৈ ব্লেণ্ড কৰি লোৱাৰ পাছত মই মেবলিনৰ ফেয়াৰ লুজ পাউডাৰেৰে সকলোখিনি বেছখিনি মই ভালকৈ ফিক্স কৰি ল'ম যাতে আই চিটো লগোৱাত মোৰ সহজ হয় তো তাৰে পাছত মই ব্লেক কালাৰটো মই মোৰ সম্পূৰ্ণ চকুৰ পট্টাখনত ভালকৈ ব্লেণ্ড কৰি ল'ম মই আপোনালোকক আগতেও কৈছোঁ মেকআপত মেইন বস্তুটো হৈছে ব্লেণ্ডিং ব্লেণ্ডিং যিমান ভাল হ'ব মেকআপ সিমানে ধুনীয়া মানে দেখাত সিমানে ধুনীয়া লাগিব মেকআপটো তো ব্লু ব্লেক কালাৰটো ভালকৈ ব্লেণ্ড কৰাৰ পাছত মই তাৰ ওপৰত য়েল্ল' কালাৰটো অলপ ব্লেণ্ড কৰি দিম বেছি লোৱা নাই য়েল্ল' কালাৰ একদম কমকৈ লৈছোঁ লৈ ভালকৈ ব্লেণ্ড কৰি ল'ম আৰু তাৰে পাছত সেই একেটা কনচিলাৰেৰে মই মোৰ ক্ৰিজ এৰিয়াটো ভালকৈ চাফা কৰি ল'ম এইটোক কাট ক্ৰিজ বুলি কোৱা হয় তো মই ক্ৰিজ এৰিয়াটো কাট কৰা হোৱাৰ পাছত তাত মই সেই একেটা হালধীয়া কালাৰে কনচিলাৰখিনিৰ ওপৰত ভালকৈ লগাই ল'ম আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পাইছে মোক জনাবচোন মই তেতিয়াহে আৰু অলপ উৎসাহ পাম ভিডিঅ' বনাবলৈ তথাপিও বাৰু দি থাকিম ভিডিঅ' আপোনালোকে নক'লেও দিম আৰু এইখিনি কৰা হোৱাৰ পাছত মই মোৰ আউটাৰ কৰ্ণাৰত ব্লেক কালাৰটো লৈ ভালকৈ ব্লেণ্ড কৰি ল'ম আৰু তাৰে পাছত চিলভাৰ গ্লিটাৰটো লৈ মই মোৰ আইলিডৰ অৰ্থাৎ হালধীয়া কালাৰটোৰ ওপৰত ভালকৈ লগাই ল'ম তো ইয়াত মোৰ আই মেকআপটো সম্পূৰ্ণৰূপে কমপ্লিট হ'ব আৰু তাৰে পাছত মই মোৰ মুখৰ বেছখিনি লুজ পাউডাৰেৰে পট্টাৰ পট ফিক্স কৰি লৈ হাইলাইটাৰ কণ্টোৰ আৰু ব্লাছাৰ গোটেইখিনি লগাই ল'ম চকুৰ তলৰখিনিত মই বৰ বিশেষ একো কৰা নাই অকল ব্লেক আই শ্বেড' লগাই লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে কাজল ব্যৱহাৰ কৰিব মই ইয়াত কাজল ব্যৱহাৰ কৰা নাই কাৰণ মই সিমান এটা ভাল নাপাওঁ কাজল লগাই তথাপিও মাজে মাজে লগাওঁ বাৰু তো এইখিনি গোটেইখিনি হোৱাৰ পাছত মই মাস্কাৰা লগাম ইয়াত আৰু তাৰপাছত মই মোৰ গোটেই মেকআপখিনি মেকআপ ফিক্সাৰেৰে ফিক্স কৰি ল'ম আৰু তাৰপাছত মই ফেক আইলেচেছ লগাই ল'লোঁ আইলেচ লগোৱাৰ পাছতহে যিটো আই মেকআপ সেইটো ভালকৈ ফুটি উঠে তাৰে পাছত মই মোৰ উঠৰ আউটলাইনটো বনাই লৈ নাইকাৰ আৰু মেবলিনৰ নিউড লিপষ্টিক ব্যৱহাৰ কৰিছোঁ মই দুয়োটা ছেট ব্যৱহাৰ কৰিছোঁ আৰু মেকআপ কৰা হৈ গ'ল এতিয়া আহি আছোঁ মই ড্ৰেছ কৰি তো এইটো মোৰ ফাইনেল লুক জনাব কেনেকুৱা পালে আৰু এইটো লুকৰ গোটেইবিলাক ফটো মই ইনষ্টাগ্ৰামত ইতিমধ্যে আপলোড দিছোঁ মোৰ ইনষ্টাগ্ৰাম আইডি হৈছে মেকআপ বাই হিমাক্ষী আপোনালোকে মোক ফ'ল' কৰিবলৈ নাপাহৰিব আৰু মোৰ ফটোবিলাক চাব লাইক কৰিব মোৰো ভাল লাগিব তো এইটোৱে আছিল আজিৰ ভিডিঅ' কেনেকুৱা পালে জনাব আৰু আগন্তুক কেনেকুৱা ভিডিঅ' চাব খোজে মোক জনাবলৈ নাপাহৰিব ভালে থাকক কুশলে থাকক আচলতে বাহিৰত বিৰাট বৰষুণটো মই কথা কওঁতে বেকগ্ৰাউণ্ডত অলপ বৰষুণৰ শব্দ হ'ব পাৰে তো সেইটো যেন আপোনালোকে ইগন'ৰ কৰে তো ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত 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 ধন্যবাদ আৰু আগন্তুক মোৰ ভিডিঅ'বিলাক এনেকৈ চাই থাকিব বুলি আশা কৰিলোঁ